ফ্ৰেণ্ডছ, এই ঠাণ্ডাৰ দিনত মোৰ ঘৰখনৰ একেবাৰে প্ৰিয় চব্জিটোৱে হৈছে মূলা বেঙেনাৰ মিক্স চব্জি। এই চব্জিখন একেবাৰে সহজ পদ্ধতিত কেনেকুৱা ধৰণে বনাব পাৰি মই আজি আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। তেন্তে আহক চাওঁ ইয়াৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই চাৰিটা মিডিয়াম আকাৰৰ মূলা বাকলিটো গুচাই মিহি মিহিকৈ কাটি লৈছোঁ। এটা মূলাৰ আপুনি মাজেৰে চাৰিটা ভাগ কৰি মিহিকৈ কাটি ল'ব। দুটা মিডিয়াম আকাৰৰ আলু লৈছোঁ। মূলা আমি যিমান ডাঙৰকৈ কাটিছোঁ তাত দুগুণ ডাঙৰকৈ আলুখিনি কাটি লৈছোঁ। ইয়াৰ পিছতে পিঁয়াজ লৈছোঁ ডাঙৰ এটা মিহিকৈ কাটি লোৱা, আৰু এটা বিলাহী লৈছোঁ সৰু সৰুকৈ কাটি লোৱা। অকণমান আদা নহৰু পেষ্ট লৈছোঁ সৰু চামুচেৰে এচামুচমান হ'ব। পাঁচফোৰণ লৈছোঁ আধা চামুচতকৈও কম। দুটা কেঁচা জলকীয়া লৈছোঁ আৰু তেজপাত দুখিলা লৈ লৈছোঁ। আপুনি যদি বিচাৰে জিৰা গুড়িও ল'ব পাৰে। নিমখ সোৱাদ অনুসৰি ল'ব আৰু ইয়াতে হালধিৰ গুড়ি ডেৰ চামুচ লৈছোঁ। তেল 4-5 চামুচ সৰু চামুচেৰে আৰু অকণমান ধনিয়া লৈ ল'ব। প্ৰথমতে মই গেছৰ ওপৰত কেৰাহীটো গৰম হ'ব দিছোঁ আৰু গৰম হোৱাৰ পিছতে ইয়াতে তেলখিনি দি দিব। তেলখিনি যেতিয়া ভালদৰে গৰম হৈ পৰিব গেছৰ ফ্লেমটো মিডিয়ামটো ল' ৰাখিব আৰু পাঁচফোৰণখিনি দি দিব। একেলগতে তেজপাত দুখিলাও দি দিব আৰু কেঁচা জলকীয়া দুটাও দি দিব। কেইছেকেণ্ডমানৰ কাৰণে এইখিনি ফ্ৰাই কৰি ল'ব আৰু তাৰপিছতে ইয়াতে পিঁয়াজখিনি দি দিব। এই পিঁয়াজখিনি আপুনি লৰাই 2-3 মিনিট সময় মিডিয়ামটো ল' ফ্লেমতে ভাজি ল'ব। যেতিয়া পিঁয়াজৰ কালাৰটো অকণমান চেঞ্জ হৈ পৰিব তেতিয়া ইয়াতে আদা নহৰুখিনি দি দিব। আদা নহৰুখিনি দিয়াৰ কেইছেকেণ্ডমান পিছতে ইয়াতে মূলাখিনি দি দিব। এতিয়া এই মূলাখিনি মিডিয়ামটো ল' ফ্লেমত 3 মিনিটমান সময়ৰ কাৰণে এনেকুৱা ধৰণে লৰাই ভাজি ল'ম। যিহেতু মূলাটো সিজোতে অকণমান টাইম লয় গতিকে আমি আগতে ভাজি লৈছোঁ। হালধি গুড়িখিনি দি দিছোঁ আৰু পুনৰ ভালদৰে লৰাই ভাজি ল'ব। 3-4 মিনিটমান পিছত ইয়াতে আলুখিনি আৰু বেঙেনাখিনি একেলগতে দি দিব। নিমখখিনিও দি দিব। এতিয়া পুনৰ এই গোটেইখিনি ভালদৰে তল ওপৰ কৰি মিক্স কৰি ল'ব। যদি আপুনি বিচাৰে জিৰাৰ গুড়ি আৰু ধনিয়াৰ গুড়িও ইয়াতে দি দিব পাৰে। যেতিয়া এইখিনি ভালদৰে মিক্স হৈ পৰিব তাৰপিছত আপুনি ঢাকনিখন দি 10 মিনিটৰ কাৰণে ল' ফ্লেমত ৰাখি দিব। মাজতে এবাৰ চেক কৰি চাব। 10 মিনিট পিছত মই ঢাকনিখন উঠাই দিছোঁ। যদি আপোনাৰ তাত মূলা আৰু বেঙেনাৰ পৰা উঠা পানীখিনি 10 মিনিটৰ আগতে কমি গৈছে বা কেৰাহীত অকণমান লাগি যোৱাৰ ধৰণে হৈছে তেতিয়া আপুনি বিলাহীটো সোনকালেও দিব পাৰে। বিলাহীখিনি দিয়াৰ পিছতে মই এবাৰ ভালদৰে মিক্স কৰি পুনৰ ঢাকনিখন দি পুনৰ 10 মিনিটৰ কাৰণে ৰাখি দিছোঁ। মাজত এবাৰ বা দুবাৰ চেক কৰি ল'ম। 10 মিনিট পিছত ঢাকনিখনবোৰৰ গুচাই দিছোঁ। এতিয়া এবাৰ মিক্স কৰি লৈ আপুনি মূলা আৰু আলুখিনি ভালদৰে চেক কৰি ল'ব সিজি উঠিছে নে নাই। কেতিয়াবা মূলাটো সিজোতে অকণমান পলম হয় আৰু কেতিয়াবা সোনকালে হৈ যায়। আপুনি এই চব্জিখনৰ কাৰণে কোমল মূলাটো ইউজ কৰিব। অকণমান বাকী আছিলে তাৰ বাবে মই সৰু চামুচেৰে 2 চামুচমান পানী ছটিয়াই পুনৰ 3-4 মিনিটৰ কাৰণে ঢাকনিখন দি দিছোঁ। 4 মিনিটমান পিছত মই ঢাকনিখন পুনৰ গুচাই লৈছোঁ। মূলা বেঙেনাৰ চব্জিখন প্ৰায় তৈয়াৰ হৈ গ'ল। ধুনীয়াকৈ সিজি গৈছে চব্জিখন। এতিয়া মই ইয়াতে এবাৰ লৰাই আলুখিনি 2 এপিচ ভাঙি দিছোঁ। আপুনিও এনেকুৱা ধৰণে আলুখিনি ভাঙি দিব পাৰে বা যদি আপুনি অকণমান থুপথুপীয়া বিচাৰিছে পানী অকণমান বেছিকৈও দিব পাৰে। ধনিয়াখিনি দি ধুনীয়াকৈ আকৌ এবাৰ মিক্স কৰি লৈ ঢাকনিখন দি 1-2 মিনিটৰ কাৰণে ৰাখি দিব আৰু তাৰপিছত গেছটো অফ কৰি দিব। গৰমে গৰমে এই মূলা বেঙেনাৰ চব্জিখন আপুনি ভাতৰ লগতো পৰিৱেশন কৰিব পাৰে বা ৰুটিৰ লগতো পৰিৱেশন কৰিব পাৰে। যদি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে এটা লাইক নিশ্চয় কৰিব, শ্বেয়াৰ কৰিব, লগতে যদি মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাছিল ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো নিশ্চয় ক্লিক কৰিব। এতিয়ালৈকে আহিছোঁ, ধন্যবাদ।